গোলাঘাটৰ মেৰাপানীত এজন যুৱ ব্যৱসায়ীক হত্যা, দুগৰাকী কাপোৰ দোকানীৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণ, এগৰাকী ক্ৰেতাক লৈ সংঘটিত এই ঘটনা। জাবিৰ আহমেদ নামৰ ব্যৱসায়ীজনে আক্ৰমণ কৰে আব্দুল ছালাম নামৰ যুৱকজনক। ইতিমধ্যে আব্দুল ছালামক সংকটজনক অৱস্থাত হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে আৰু দুগৰাকী কাপোৰ দোকানীৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী। এগৰাকী ক্ৰেতাক কেন্দ্ৰ কৰি সংঘটিত হৈছিল এই ঘটনা। আৰু জাবিৰ আহমেদ নামৰ ব্যৱসায়ীজনে আক্ৰমণ কৰে আব্দুল ছালাম নামৰ যুৱকজনক। আব্দুল ছালামক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হয় হাস্পতালত আৰু হাস্পতাললৈ নি থকা অৱস্থাতে মৃত্যু ঘটে যুৱ ব্যৱসায়ী আব্দুল ছালামৰ। আৰু ব্যৱসায়ী আব্দুল ছালামৰ ঘৰ কৰিমগঞ্জৰ বদৰপুৰত। বহু বছৰ ধৰি গোলাঘাটত জোতা আৰু কাপোৰৰ ব্যৱসায় কৰি আহিছিল আব্দুল ছালামে। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ইতিমধ্যে ৰুজু কৰিছে গোচৰ আৰু হত্যাকাৰী জাবিৰ আহমেদক শাস্তিৰ দাবী ভুক্তভোগী পৰিয়ালটোৰ। আৰু গোলাঘাটৰ মেৰাপানীত যুৱ ব্যৱসায়ীক হত্যা, দুগৰাকী কাপোৰ দোকানীৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণ, এগৰাকী ক্ৰেতাক কেন্দ্ৰ কৰি সংঘটিত হৈছিল এই ঘটনা। জাবিৰ আহমেদ নামৰ ব্যৱসায়ীজনে আক্ৰমণ কৰে আব্দুল ছালাম নামৰ যুৱকজনক। আব্দুল ছালামক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হয় হাস্পতালত আৰু হাস্পতাললৈ গৈ থকা অৱস্থাতে মৃত্যু ঘটে যুৱ ব্যৱসায়ী আব্দুল ছালামৰ। আব্দুল ছালামৰ ঘৰ কৰিমগঞ্জৰ বদৰপুৰত। তাৎপৰ্যপূৰ্ণভাৱে বহু বছৰ ধৰি গোলাঘাটত জোতা আৰু কাপোৰৰ ব্যৱসায় কৰি আহিছিল আব্দুল ছালামে। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ। হত্যাকাৰী জাবিৰ আহমেদক শাস্তিৰ দাবী পৰিয়ালৰ। আৰু এই ঘটনা সংঘটিত হৈছে গোলাঘাটৰ মেৰাপানীত। এজন যুৱ ব্যৱসায়ীক হত্যা, দুগৰাকী কাপোৰ দোকানীৰ মাজত সংঘটিত হৈছে আক্ৰমণ প্ৰত্যাক্ৰমণ, এগৰাকী ক্ৰেতাক কেন্দ্ৰ কৰি সংঘটিত হয় এই ঘটনা। জাবিৰ আহমেদ নামৰ ব্যৱসায়ীজনে আক্ৰমণ কৰে আব্দুল ছালাম নামৰ যুৱকজনক। সংকটজনক অৱস্থাত আব্দুল ছালামক হাস্পতাললৈ নি থকা অৱস্থাতেই মৃত্যু হয় আৰু আব্দুল ছালামৰ ঘৰ কৰিমগঞ্জৰ বদৰপুৰত। বহু বছৰ ধৰি গোলাঘাটত জোতা আৰু কাপোৰৰ ব্যৱসায় কৰি আহিছিল আব্দুল ছালামে। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ। হত্যাকাৰী জাবিৰ আহমেদক কঠোৰ শাস্তিৰ দাবী ভুক্তভোগী পৰিয়ালটোৰ। ফুরি গেছে মাটির মধ্যে ফুরিয়া ওই সময় আমার বাতিজাগুলো আছিল দুজন, তারা দৌড়তে আগুয়াইছে, আগুয়াই আমার ছেলেরে বাঁচাইতে বাঁচাইতে দিয়া আমার ছেলে বাইরিয়ে আইসে, রক্ত বাইরিয়া যাওয়ার অনবরত, আর বাতিজাগুলার মার ফিট আরম্ভ হয়েছে। বাতিজা বড়টারও খুব বেশি যখন একদম সিরিয়াস কন্ডিশন মোটামুটি, তখন বর্তমানে আছে হসপিটাল, গোলাঘাট হসপিটাল।